হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ বাদামৰ পকৰা। আৰু আজি বাদাম পকৰাৰ কাৰণে মই ইয়াতে লৈ লৈছোঁ 100 গ্ৰাম কেঁচা চীনা বাদাম। এয়া চাওক। তো আহক ফ্ৰেণ্ডছ, মই আজি কেনেকৈ বাদাম পকৰা বনাওঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু বাদাম পকৰাৰ কাৰণে মই ইয়াতে লৈছোঁ 2 চামুচ বেচন, শুকান জলকীয়াৰ গুড়ি লৈছোঁ আধা চামুচ, মোৰ চামুচখন ডাঙৰ। ক'লা নিমখ লৈছোঁ আধা চামুচ, হালধিৰ গুড়ি লৈছোঁ সামান্য পৰিমাণে, জিৰাৰ গুড়ি লৈছোঁ আধা চামুচতকৈও কম, গৰম মছলাৰ গুড়ি লৈছোঁ আধা চামুচতকৈও কম, ক'লা জিৰা লৈছোঁ আধা চামুচতকৈও কম, চাট মছলা লৈছোঁ আধা চামুচ, আৰু মই লৈছোঁ 1 চামুচ নেমুৰ ৰস। আৰু এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি ল'ম। মই অলপ পানীৰে এইখিনি ভালকৈ মিক্স কৰি ল'ম। আৰু মই মছলাখিনিৰ সৈতে বেচনখিনি ভালকৈ মিক্স কৰি ল'লোঁ। এয়া চাওক। আৰু এতিয়া মই ইয়াতে বাদামখিনি এড কৰিম। মই বাদামখিনি ভালকৈ বাছি লৈছোঁ আৰু বাদামখিনি মই অলপ ৰ'দত শুকুৱাই লৈছোঁ। আৰু মই বাদামখিনি বেচনখিনিৰ লগত ভালকৈ মাখি ল'লোঁ। এয়া চাওক। তো ফ্ৰেণ্ডছ, এতিয়া মই কেৰাহী গৰম দি দিলোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া এড কৰিছোঁ মই ৰিফাইন তেল। আৰু এয়া চাওক, মোৰ বাদামখিনি বেচনৰ লগত কি ধুনীয়াকৈ মই মিক্স কৰি লৈছোঁ। আৰু বাদাম পকৰা ভাজিবৰ কাৰণে তেলখিনি বেছি গৰম হ'ব নালাগিব, যিহেতু মোৰ বাদামখিনি কেঁচা, সেইকাৰণে তেল অলপ গৰমতে মই বাদামখিনি এড কৰিম। তেলখিনি বেছি গৰম হ'লে ওপৰৰখিনি ৰঙা পৰি যাব আৰু ভিতৰৰ বাদামখিনি কেঁচা থাকি যাব। আৰু এতিয়া মই বাদামখিনি এড কৰিম। আৰু বাদামখিনি এড কৰাৰ লগে লগে বাদামখিনি এৰুৱাব লাগিব, নহ'লে বাদামখিনি লাগি ধৰিব। তো ফ্ৰেণ্ডছ, মই এইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ। এইকেইদিন মোৰ অসুবিধা আছিল, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। এয়া চাওক, মোৰ লাগি ধৰিছে ইটোৰ গাত সিটো। মই অলপ খন্তিৰে ভাঙি দিম। মই গাত লাগি থকা বাদামকেইটা এৰুৱাইছোঁ। আৰু এইকেইটা হৈ গৈছে, মই এতিয়া নমাই লওঁ। আৰু এইকেইটা বাদামো মোৰ ফ্ৰাই কৰা হৈ গ'ল। মই এতিয়া নমাই লৈছোঁ। আৰু এতিয়া মোৰ অলপখিনি আছে বাদাম, এইখিনিও বাদাম মই এতিয়া ফ্ৰাই কৰি লওঁ। বাদামৰ পকৰা ফ্ৰাই কৰিবলৈ হ'লে বাদামখিনি বেছি টাইম ফ্ৰাই কৰিব নালাগে, 30 ছেকেণ্ড ফ্ৰাই কৰিলে হৈ যায়। আৰু এয়া চাওক, মই এইখিনি ফ্ৰাই কৰি ল'লোঁ। তো ফ্ৰেণ্ডছ, এয়া চাওক, মই বাদামৰ পকৰাখিনি ফ্ৰাই কৰি লৈ আহিলোঁ।
আৰু এতিয়া মই ইয়াতে এড কৰিম অলপখিনি ক'লা নিমখ আৰু শুকান জলকীয়াৰ গুড়ি। আৰু মই অলপ ক'লা নিমখ আৰু অলপ শুকান জলকীয়াৰ গুড়ি মিক্স কৰি ল'লোঁ। আৰু এয়া চাওক মই বাদামৰ পকৰাখিনি কি মচমচীয়া হৈছে। মই দুটামান ভাঙি দেখুৱাইছোঁ, এয়া চাওক। তো ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ বাদাম পকৰা ঘৰত বনাই খাই টেষ্ট কৰি চাব। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।